প্লাষ্টিকেৰে ঢাকি থোৱা আছে CCTV কেমেৰা। সেইখিনি সময়তে দুজন সন্দেহজনক লোকৰ চলাফুৰা। ঢেকিয়াজুলিৰ কৰ অধীক্ষকৰ কাৰ্যালয়ত জুই লাগিল কেনেকৈ? এয়া ঢেকিয়াজুলি নগৰত থকা অসম চৰকাৰৰ অধীনস্থ কৰ অধীক্ষকৰ কাৰ্যালয়। পুৱতি নিশা হঠাৎ চাৰিমহলীয়া অট্টালিকাটোৰ দ্বিতীয় মহলাত থকা কৰ অধীক্ষকৰ কাৰ্যালয়ত জুইৰ সূত্ৰপাত ঘটিল। মুহূৰ্তৰ ভিতৰতে জুইৰ লেলিহান শিখাই আৱৰি ধৰিলে কাৰ্যালয়টো। কম্পিউটাৰ জ্বলিল, আলমিৰা জ্বলিল, জ্বলি চাই হ'ল গুৰুত্বপূৰ্ণ ফাইল। কৰদাতাৰ সকলো নথি পত্ৰ জমা থকা কাৰ্যালয়টোত এতিয়া পাবলৈ একোৱেই নাই। সকলো চাই পুৱাৰ ভাগলৈ উপস্থিত হ'লগৈ কৰ অধীক্ষক। শ্বৰ্ট চাৰ্কিটৰ সন্দেহ। ৰাতি জুই লাগিছে বুলি খবৰ পালোঁ, ৰাতিপুৱা পাইছোঁ আমি খবৰ। তেনেকৈ আমি আহিলোঁ, আহি দেখিলোঁ তেতিয়ালৈকে ফায়াৰ ব্ৰিগেডে এইবিলাক হেৰি কৰিলে, গোটেইখিনি হেৰি হৈছে আৰু। বহুত আমি তেনেকৈ গম নাপাওঁ, হয়তো ইলেক্ট্ৰিক শ্বৰ্ট চাৰ্কিট হ'ব পাৰে বুলি এটা আমি সন্দেহ কৰিছোঁ। কৰ অধীক্ষকৰ মতে কোনেও ফাঁকি দিব নোৱাৰে, কোনো সাৰি যাব নোৱাৰে। সকলো তথ্য সংগ্ৰহ কৰা আছে কম্পিউটাৰত, কিন্তু ঘটনাটো ইমানো সহজ নহয়। কাৰণ ঘটনা সংঘটিত হোৱাৰ কিছু সময় পূৰ্বে CCTVত আবদ্ধ হোৱা দৃশ্য এয়া। হাতত টৰ্চ লৈ ওপৰৰ ফালে চাই চাই আগবাঢ়িছে এই দুজন লোক। এসময়ত কাৰ্যালয়টোলৈ উঠি গৈছে, তিনি মিনিটমানৰ পাছত ঘূৰি আহিছে হাতে হাতে ক'লা পলিথিন। ইয়াকে লৈ এতিয়া ঘনীভূত হৈছে ৰহস্য। সকলো ফাইল জ্বলি শেষ। বহু ব্যৱসায়িক প্ৰতিষ্ঠানে কৰ ফাঁকি দিয়াৰ তথ্য আছিল কাৰ্যালয়টোত, সেইসমূহ নষ্ট কৰিবলৈকে এই কাণ্ড নেকি? আমাৰ যি আছে এতিয়া ছিষ্টেমতে আছে, আমাৰ গোটেই বস্তুখিনি কম্পিউটাৰাইজ ছিষ্টেম। আমাৰ সেইখিনি ধ্বংস নহয়, আমি যেতিয়াই তেতিয়াই সেইখিনি আকৌ এক্সট্ৰেক্ট কৰিব পাৰিম, আমাৰ ছিষ্টেমতে আছে। ঘটনাৰ উচিত তদন্ত দাবী কৰিছে সকলোৱে। যদি সঠিক দিশত তদন্ত আগবাঢ়ে তেন্তে বহু তথ্য আহিব পোহৰলৈ। তেজপুৰৰ পৰা অশ্বিনী বৰা, NKTV+।